এভৰিৱান, আজি মই বনাবলৈ লৈছোঁ এম্ব্ৰইডাৰী হুপ আৰ্ট, যাৰ বাবে ল'ব লাগিব প্ৰথমতে এম্ব্ৰইডাৰী ফ্ৰেম। ই কাঠৰ, লোহাৰ বা প্লাষ্টিকৰ যিকোনো প্ৰকাৰৰ হ'ব পাৰে। কটন কাপোৰ, বেজি, গুলি বা ডেন্সি সূতা আৰু এখন কেঁচি প্ৰয়োজন হ'ব। এইবোৰ বস্তু আপোনালোকে লোকেল মাৰ্কেট বা অনলাইনতো কিনিব পাৰিব। আজি মই দুটা এম্ব্ৰইডাৰী হুপ বনাবলৈ লৈছোঁ। প্ৰথমটো এটা বাৰ্থডে গিফ্ট আৰু দ্বিতীয়টো এটা ৱেডিং গিফ্ট। প্ৰথমতে এম্ব্ৰইডাৰী ফ্ৰেমটোতকৈ অকণমান ডাঙৰকৈ কাপোৰডোখৰ ঘূৰণীয়াকৈ কাটি ল'ম। তাৰপিছত কাপোৰডোখৰৰ ওপৰত বাৰ্থডে বুলি যি লিখিব পৰা যায় তাক লিখি ল'ব লাগিব। ইয়াত মই জানুৱাৰী মাহৰ কেলেণ্ডাৰখন আৰু জন্মদিনৰ শুভেচ্ছা বাণীটো লিখি লৈছোঁ। যিহেতু বাৰ্থডে ডেটটো স্পেচিয়েল হয়, সেয়েহে আমি বাৰ্থডে ডেটৰ সলনি এটা লাভ আঁকিম আৰু এপাহি সহজ ফুল পাত আঁকি ল'ম। এতিয়া এম্ব্ৰইডাৰী কৰিবলৈ সৰু বেজি ল'ম আৰু ডেন্সি সূতা বা গুলিও ব্যৱহাৰ কৰিব পাৰি। তাৰপিছত আমি এইদৰে লিখি যোৱা আখৰখিনিৰ ওপৰত এম্ব্ৰইডাৰী কৰিবলৈ ষ্টাৰ্ট কৰিম। এইটো এম্ব্ৰইডাৰী কোৱা হয় বেক ষ্টিচ আৰু ই কৰিবলৈ তেনেই সহজ হয়। এইটো পদ্ধতিত এম্ব্ৰইডাৰী কৰোঁতে আখৰখিনিৰ মাজত কোনো ধৰণৰ গেপ নোহোৱাকৈ এডালৰ পিছত আনডাল ৰছী ভৰাই গ'লেই হৈ যায়। এইদৰে যদি আপুনি কাপোৰখনৰ ওপৰত ভালদৰে লিখিব নোৱাৰে, একা বেকা হয় বা ছবি আঁকিব নাজানে, তেনেহ'লে কাগজ এখনত ভালদৰে লিখি তাৰ ওপৰত কাপোৰখনত কপিও কৰিব পাৰিব। এইদৰে গোটেই কেলেণ্ডাৰখন এম্ব্ৰইডাৰী কৰি ল'ম আৰু শুভেচ্ছা বাণীওটো মই বেক ষ্টিচ ষ্টাইলতে কৰিম। এতিয়া আমি ফুলখিনি এম্ব্ৰইডাৰী কৰিম। আঁকি লোৱা চাৰ্কেল কেইটাৰ মাজত হাত, পাঁচ বা তিনিডালকৈ এইদৰে ঠাৰি চিলাই ল'ম আৰু ৰছীডাল ঠাৰি কেইডালৰ মাজেৰে এডাল এৰি আনডালেৰে ভৰাই চাৰ্কেলটো সম্পূৰ্ণ হোৱালৈকে ৰিপিট কৰি থাকিম। ফুলকেইপা হোৱাৰ পিছত আমি পাতৰ এম্ব্ৰইডাৰী কৰিম। পাতৰ এম্ব্ৰইডাৰী কৰিবলৈ সেউজীয়া ৰঙৰ সূতাৰে পাতৰ আকাৰত প্ৰথমতে এডাল দীঘল আৰু পিছৰ কেইডাল ক্ৰমান্বয়ে ছুটি কৰি আহিলেই হৈ যায়। এতিয়া আমি ৱেডিং গিফ্টৰ এম্ব্ৰইডাৰী হুপটো তৈয়াৰ কৰিম। যিহেতু ডাইৰেক্ট কাপোৰত আঁকিবলৈ অলপ ৰিস্কি হয়, সেয়েহে মই অলপ আগত কোৱা প্ৰচেছটো এপ্লাই কৰিছোঁ আৰু এইদৰে কপি কৰি লৈছোঁ। কাপোলযোৰ আঁকি লোৱাৰ পাছত আমি দৰা কইনাৰ ৰূপ দিবলৈ এইদৰে কালাৰ কৰিম। কালাৰ কৰাৰ পিছত শ্বাইনিঙৰ বাবে এইদৰে হাইলাইটাৰ ব্যৱহাৰ কৰি ফুল বা কাপোৰৰ বৰ্ডাৰো আঁকিব পাৰিব। তাৰপিছত আমি খোপাটোৰ বাবে এম্ব্ৰইডাৰী কৰিম সেই একেই বেক ষ্টিচ ষ্টাইলতে।
থোপাটোৰ ফুল আৰু বুকেৰ ফুলখিনিৰ বাবে আমি এইদৰে সৰু সৰুকৈ ৰঙা ফুল এম্ব্ৰইডাৰী কৰিম। অলপ আগত দেখুওৱা ফুলখিনিৰ দৰেই ইয়াতো একেই ষ্টাইলতে ফুলখিনি এম্ব্ৰইডাৰী কৰি ল'ম। ফুলকেইপাহ কৰি হোৱাৰ পাছত এইদৰে কাপোলকেইটাৰ নাম আৰু বিয়াৰ তাৰিখ মই লিখি লৈছোঁ আৰু সেই একেই বেক ষ্টিচ পদ্ধতিৰে এম্ব্ৰইডাৰী কৰিম। দৰাটোৰ কাপোৰযোৰ যিহেতু আগতেই হৈ গ'ল, কইনা কাপোৰযোৰৰ বাবে এইদৰে দুডোখৰ বেলেগ বেলেগ জোখৰ কাপোৰ লৈছোঁ। ডাঙৰ কাপোৰডোখৰ এইদৰে কুচ দি প্ৰথমতে হাতেৰে চিলাই লৈছোঁ যাতে পিছলৈ মেলি নাযায়। তাৰ পাছত কাপোৰডোখৰ এইদৰে উভতাকৈ ৰাখি এম্ব্ৰইডাৰী ফ্ৰেমটোৰ সৈতে চিলাই দিছোঁ। কাপোৰডোখৰ এনেকৈ চিলাইছোঁ যাতে কাপোৰডোখৰৰ দ্বাৰা কইনাজনীৰ পিঠিটো ঢাক খাই নাযায় আৰু পুনৰ উভতাই দিছোঁ। এতিয়া সৰু কাপোৰডোখৰ লৈছোঁ আৰু চাদৰৰ জাপ দিয়াৰ দৰে জাপ দি প্ৰথমতে এইদৰে চিলাই লৈছোঁ। তাৰ পাছত এম্ব্ৰইডাৰী ফ্ৰেমটোত কইনাজনীৰ কান্ধত এইদৰে পুনৰ চিলাই দিছোঁ। ফ্ৰেমৰ ভিতৰৰ কামবোৰ শেষ হোৱাৰ পাছত বাহিৰৰ এক্সট্ৰা কাপোৰবোৰৰ পাৰে পাৰে এইদৰে বেজিৰে চিলাই গৈছোঁ আৰু চিলাই হোৱাৰ পাছত এইদৰে ৰছী দুডাল টানি গাঁঠি মাৰি দিছোঁ। এইটো পদ্ধতিত কাপোৰবোৰ নষ্ট নহয় আৰু ভিতৰলৈ সম্পূৰ্ণকৈ সোমাই যায়। তাৰপিছত আমি ফ্ৰেমটোৰ চাৰিওফালে ডেকোৰেশ্যনৰ বাবে এইদৰে সৰু সৰু হাফ বিট মণি আঠা লগাই গৈছোঁ। সকলোৰে ওচৰত এই ধৰণৰ হাফ বিট মণি এভেইলেবল নাথাকিবও পাৰে, সেয়েহে আনটো ফ্ৰেমত লেচ কেনেকৈ লগাব পাৰি তাক দেখুৱাম। একেবাৰে শেষত এই ধৰণৰ ৰিবনৰ সহায়ত মই দুটা বৌ বনাম আৰু বৌটো ফ্ৰেমৰ একেবাৰে ওপৰত টপাৰ হিচাপে লগাই দিম। দুইটা ফৰ্মৰ ডিজাইন আৰু থিম যিহেতু সম্পূৰ্ণ বেলেগ বেলেগ, সেয়েহে দুইটাৰ ডিজাইন অলপ মই বেলেগ বেলেগকৈ দেখুৱাইছোঁ। বাৰ্থডে, ৱেডিং, এনিভাৰ্চাৰী আদি সকলোতে এই ধৰণৰ হেণ্ডমেড গিফ্ট আপোনালোকে দিব পাৰিব আৰু বনাব নোৱাৰিলে ডেছক্ৰিপশ্যনত দিয়া মোৰ নাম্বাৰত কণ্টেক্ট কৰি স্পেচিয়েল দিনবোৰৰ বাবে অৰ্ডাৰো দিব পাৰিব। বাৰ্থডে হুকটোৰ বাবে মই এই ধৰণৰ লেচ ব্যৱহাৰ কৰিম আৰু ফ্ৰেমটোৰ চাৰিওফালে এই লেচবোৰ আঠা লগাই দিম। ফ্ৰেমৰ একেবাৰে ওপৰত বৌডাল আৰু এডাল ৰছী ওলমাবলৈ লগাই দিম আৰু একেবাৰে শেষত গুচাই থোৱা কাপোৰখিনিৰ ওপৰত এইদৰে কাগজ লগাই দিছোঁ। নলগালেও বাৰু কোনো কথা নাই আৰু আমাৰ এম্ব্ৰইডাৰী হুক ৰেডি হৈ গ'ল। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।